সমষ্টিৰ ভাৰতীয় জনতা পাৰ্টিৰ কাৰ্যকৰ্তা আৰু সমাজৰ যিসকল বিভিন্ন সমাজসেৱী আছিলে আজি তেওঁলোকৰ লগত আমি এখন মিটিং কৰিলোঁ। সমষ্টিৰ কথা, ৰাজ্যৰ কথা, ৰাষ্ট্ৰৰ কথা আমি আলোচনা কৰিলোঁ আৰু আজি আলোচনাৰ বিশেষ এটা দিশ আছিল যে সকলোৱে নিজৰ নিজৰ ঘৰৰ পৰা টিফিন লৈ আহিছিল আৰু আমি ইজনে সিজনৰ টিফিনখিনিও ভগাই খালোঁ আৰু তাৰ মাজতে আলোচনাও কৰিলোঁ। আজি টিফিন বৈঠক প্ৰথম হৈছে। মই ঘৰৰ পৰা পিঠা কেইটামান আনিছিলোঁ নেকি, সকলোৱে ভাল কৰি ৰিণিকে বনাইছিল। এইটো লোকসভা নিৰ্বাচনৰ কুচকাৱাজ নহয়, অলপ মোৰ মনত বহুত দিনৰ পৰা চিন্তা আছিলে যে আমি যেতিয়াই লগালগি হওঁ, এপ্লিকেশ্যন, আবেদন, গঠনমূলক কথা বতৰা আমি খুব কম পাতোঁ। এতিয়া প্ৰত্যেক মাহতে এনেকৈ মই বহিম, প্ৰত্যেকবাৰে বেলেগ বেলেগ মানুহক নিমন্ত্ৰণ কৰিম আৰু এনেকৈ অনানুষ্ঠানিকভাৱে অলপ অলপ বহিম। অসমতে হ'ব লাগিব। মই সকলো MLA আৰু সকলো MP, সকলো মন্ত্ৰীকে এই টিফিন বৈঠক প্ৰত্যেক মাহত নিজৰ সমষ্টিত এখনকৈ কৰিবৰ কাৰণে কৈছোঁ। মই অলপ ফিটাটো কাটি দিলোঁ, এতিয়া সকলোৱে কৰিব।